Hello everyone. So আজি আমি এইটো ভিডিঅ'ত সেন্সাছৰ সেল্ফ ইনুমেৰেশ্যন কেনেকৈ কৰিব লাগে সেইটো মই দেখুৱাই দিম। সো তাৰ কাৰণে তোমালোকে কি কৰিবা, গুগলত গৈ প্ৰথমতে সাৰ্চ কৰিবা se.census.gov.in। এইটো সাৰ্চ কৰি চাবা ইয়াতে এটা ইন্টাৰফেস আহিব এনেকুৱা ধৰণৰ। সো সাৰ্চ কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব। সো ইয়াত চোৱা দিয়া আছে সেল্ফ ইনুমেৰেশ্যন এইচএল লগইন। সো ইয়াতে তোমালোকে কি কৰিব লাগিব, লগইন কৰিব লাগিব। তো ফাৰ্ষ্টত আমি ষ্টেট সিলেক্ট কৰিব লাগিব। সো ইয়াত আমাৰ ষ্টেট যেহেতু আছে আসাম, সো আমি আসাম ষ্টেট সিলেক্ট কৰিম আৰু তাৰ পিছত ইয়াতে অক কৰি দিবা। ইয়াৰ পিছত তোমালোকে কি কৰিবা, ইয়াতে চোৱা নেম অফ দি হেড অফ হাউচ হোল্ড, মানে ফেমিলিৰ যিজন হেড আছে তাৰ নাম দিব লাগে, ঠিক আছে। সো নাম এটা দি দিয়া, নিজৰ ফেমিলিৰ যিজন হেড আছে তাৰ নাম দি দিলা। সো মই ইয়াতে নামটো দি দিছোঁ। তাৰপিছত চোৱা কি আছে ইমেইলটো অপশ্যনেল, যদি কাৰোবাৰ ইমেইল নাই তেতিয়াহ'লে দিব নালাগে। তাৰপিছত মোবাইল নাম্বাৰটো দিব লাগে। সো ইয়াতে মোবাইল নাম্বাৰটো এতিয়া দি দিয়া। সো মই ইয়াতে মোবাইল নাম্বাৰ দি আছোঁ। সো মোবাইল নাম্বাৰ দিয়াৰ পিছত ইয়াতে চোৱা এটা কেপচাৰ দিয়া আছে, ঠিক আছে। এই কেপচাৰটো আমি ইয়াতে বহুৱাব লাগে। সো কেতিয়াবা ইনভেলিড কেপচাৰ দেখাব পাৰে। সো আকৌ কেপচাৰ নতুনকৈ আহিব, কেপচাৰটো শুদ্ধকৈ দি দিবা। সো এতিয়া চোৱা OTP সেন্ড টু ইয়ৰ মোবাইল নাম্বাৰ। এতিয়া OTP যিটো আছে অকে কৰিবা, যিটো OTP আছে এইটো ইয়াতে বহুৱাই দিবা OTPত। সো মই মোবাইলৰ OTPটো ইয়াতে বহুৱাই দিছোঁ। OTPটো দিয়াৰ পিছত ইয়াতে লেংগুৱেজ সিলেক্ট কৰিব পাৰে। যদি তোমালোকে ইংলিছত কমফৰ্টেবল তেতিয়াহ'লে ইংলিছ সিলেক্ট কৰিবা, যদি হিন্দীত কমফৰ্টেবল হিন্দীত সিলেক্ট কৰিবা, নহ'লে অসমীয়া সিলেক্ট কৰিবা। সো মই ইয়াতে অসমীয়া সিলেক্ট কৰিছোঁ। তাৰপিছত আকৌ কেপচা আছে, আকৌ কেপচাৰটো দিব লাগিব। সো কেপচাৰটো দি আছোঁ মই। সো কেপচাৰ দিয়াৰ পিছত ভেৰিফাই OTP, তোমালোকে যিটো OTP দিছে সেইটো ভেৰিফাই কৰিব লাগিব। যিকোনো বেলেগ নাম্বাৰ দিলে নহ'ব, সো নিজৰ নাম্বাৰ দিব লাগিব। সো এতিয়া চোৱা OTP যেতিয়া ভেৰিফাই হৈ যাব, তাৰপিছত এনেকুৱা নতুন এটা ইণ্টাৰফেচ খুলি আহিব। নতুন ইণ্টাৰফেচ এনেকুৱা ধৰণৰ আহিছে। সো ইয়াতে চোৱা কি দি আছে আমাক, 1 নম্বৰ দি আছে নিশ্চিতকৰণৰ বাবে সংশ্লিষ্ট গণনাকাৰীক আপোনাৰ স্বগণনা আইডিটো আৰোপ কৰিবলৈ মানচিত্ৰত আপোনাৰ ঘৰৰ অৱস্থান চিহ্নিত কৰিব লাগিব। সো ফাৰ্ষ্টত আমি মানচিত্ৰত আমাৰ নিজৰ ঘৰৰ অৱস্থান চিহ্নিত কৰিব লাগিব। তাৰপিছত ৰঙা ৰঙৰ অৱস্থান মাৰ্কাৰটো আপোনাৰ ঘৰলৈ বা আপোনাৰ ঘৰৰ ওচৰলৈ অৱশ্যই লৈ যাব লাগিব। যদি মাৰ্কাৰটো ইতিমধ্যে আপোনাৰ ঘৰৰ ওপৰত আছে, তথাপি ইয়াক সামান্য স্থানান্তৰ কৰিব আৰু পুনৰ আপোনাৰ ঘৰলৈ বা আপোনাৰ ঘৰৰ ওচৰলৈ আনিব। মোবাইলত স্বগণনাৰ বাবে 2টা আঙুলি ব্যৱহাৰ কৰি ৰঙা ৰঙৰ অৱস্থানটো মাৰ্কাৰটো আপোনাৰ ঘৰলৈ লৈ আহিব। সো ইয়াতে যিখিনি লিখা আছে মই বুজাই দিম কি আছে চোৱা। এতিয়া ইয়াতে আমাক কি কৰিব লাগিব, তাৰপিছত যিহেতু আমি ৰাজ্য সিলেক্ট কৰিছোঁ অসম, তাৰপিছত আমি জিলাক সিলেক্ট কৰিব লাগিব। সো মই ইয়াতে নিজৰ জিলাটো সিলেক্ট কৰি দিবা। সো মই ইয়াতে মোৰ জিলা সিলেক্ট কৰি আছোঁ বুজাই। তাৰপিছত পিনক'ডটো, ঠিক আছে, নিজৰ পিনক'ডটো সেট কৰি দিবা। সো মই পিনক'ডটো দি আছোঁ। সো পিনক'ড দিয়াৰ পিছত নিজৰ গাঁওখনৰ নাম দিব লাগিব, ঠিক আছে। সো নিজৰ গাঁৱৰ নাম ইয়াতে সাৰ্চ কৰিবা। সো মই মোৰ নিজৰ গাঁৱৰ নাম সাৰ্চ কৰি আছোঁ। সো গাঁৱৰ নাম সাৰ্চ কৰাৰ পিছত ইয়াতে চোৱা আহি যাব। সো ইয়াতে চোৱা মোৰ গাঁৱৰ নাম আহি আছে। সো নিজৰ যিটো গাঁও আছে সো সেইটো সিলেক্ট কৰিবা, ঠিক আছে। সো ইয়াতে মই মোৰ গাঁওখন সিলেক্ট কৰি দিলোঁ। গাঁও সিলেক্ট কৰাৰ পিছত ইয়াতে তলত চোৱা এটা ছেটেলাইট ইমেজ আহিব, ঠিক আছে। এই ছেটেলাইট ইমেজটো অহাৰ পিছত তোমাৰ নিজৰ ঘৰ য'ত আছে সেইটো সিলেক্ট কৰিব লাগিব, ঠিক আছে। অৱস্থানটো ঠিক আছে। এতিয়া চোৱা, সো গাঁৱৰ নাম সিলেক্ট কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা ছেটেলাইট ইমেজ আহিব, ঠিক আছে। সো এতিয়া ছেটেলাইট ইমেজটো কেনেকৈ কৰিব, মোবাইল হ'লে 2টা আঙুল টিপি বা ডেস্কটপ বা লেপটপ যদি হয় তেতিয়াহ'লেতো মাউচ দি কি কৰিবা, এনেকুৱা ধৰণৰ ঠিক কৰিবা ক'তে তোমাৰ গাঁও আছে। য'ত নিজৰ ঘৰখন আছে তাতে কি কৰিব লাগিব, নিজৰ ঘৰখন ছাপ'জ ধৰা তোমালোকে এইটো অপশ্যনত তোমাৰ ঘৰ আছে। সো এইটো অপশ্যন এনেকুৱা গৈ এইটো অৱস্থান সুনিশ্চিত কৰিব লাগিব। য'তে আছে তাতে লৈ যাব, মানে এই যিটো আছে মই চোৱা কেনেকৈ লৈ গৈ আছোঁ। ছাপ'জ এই কম্পিউটাৰ হাউচটো তোমাৰ ঘৰ ইয়াতে দিয়া আছে, ঠিক আছে। সো এইটো ইয়াতে নিবা গৈ তাৰপিছত অৱস্থান সুনিশ্চিত কৰিবা। বা তোমাৰ ঘৰ বেলেগ ক'ৰবাত আছে, সো এনেকুৱা সাৰ্চ কৰিবা, চাবা ইয়াতে ক'ত আছে তোমাৰ ঘৰখন, ঠিক আছে। জুম ইন জুম আউট কৰিব পাৰি। সো ছাপ'জ ধৰা ইয়াতে আছে আৰু আছে চোৱা, ছাপ'জ ধৰা ইয়াতে তোমাৰ ঘৰ আছে, ঠিক আছে, এই শ্বপখনৰ ওচৰত। সো ইয়াতে লৈ আহিছোঁ, আহি মই ইয়াতে সিলেক্ট কৰিছোঁ। সো এনেকুৱা ধৰণে ঘৰখন সিলেক্ট কৰিব লাগিব ইয়াতে ছেটেলাইটত। সো আশে পাশে দিলে হ'ল।
যদি একো নোপোৱা সাপোজ ইয়াতে ঘৰ আছে মোৰ সো মই ইয়াতে সিলেক্ট কৰিছোঁ কৰি ইয়াতে কি কৰিছোঁ অৱস্থান সুনিশ্চিত কৰক সো মই এইটো কৰিছোঁ ইয়াতে ক্লিক কৰিছোঁ অৱস্থান সুনিশ্চিত সো অৱস্থানটো সিলেক্ট কৰাৰ পিছত ইয়াতে সেভ কৰক আৰু আগবাঢ়ক সো ইয়াতে এইটোত ক্লিক কৰি অৱস্থান ইয়াতে চোৱা হয় বুলি সিলেক্ট কৰিবা তাৰপিছত নেক্সট ইণ্টাৰফেচ আহিব সেইটো খুলি যাব সো নেক্সট ইণ্টাৰফেচ যেটো আহিছে ইয়াতে চোৱা কেইটামান কোৱেশ্চন দিয়া আছে সেইটো আমি দিব লাগে কি আছে লোকপিয়ল গৃহৰ মজিয়াৰ প্ৰদান নিৰ্মাণ সামগ্ৰী কি আছে তোমাৰ নিজৰ ঘৰখনৰ সামগ্ৰী মাটি দি বনাইছে নে কাঠ বাঁহ নে পুৰা ইটা নে শিল নে চিমেণ্ট নে মজাইক বা অন্যান্য কি আছে সো মাটিৰ ঘৰ থাকিলে মাটি সিলেক্ট কৰিবা যদি কাঠ আৰু বাঁহ থাকে তেতিয়াহ'লে এইটো সিলেক্ট কৰিবা বা পুৰা ইটা যদি থাকে এইটো সিলেক্ট কৰিবা সো যিটো নিজৰ ঘৰ অনুযায়ী সিলেক্ট কৰিবা সো মাটিৰ ঘৰ থাকিলে মাটি সিলেক্ট কৰিলা তাৰপিছত নেক্সট কুৱেশ্যন চোৱা লোকপিয়ল গৃহৰ বেৰৰ প্ৰধান নিৰ্মাণ সামগ্ৰী তাৰমানে যিখন ঘৰ আছে সেই ঘৰখনৰ বেৰ কি দি নিৰ্মাণ কৰা হৈছে সো বেৰটো গা খেৰ বাঁহ নে প্লাষ্টিক পলিথিন নে মাটি নুপুৰা ইটা নে কাঠ নে ঘাটনি নকৰা শিল নে চাই ল'বা যে তোমাৰ ঘৰ মানে কি দি সিলেক্ট কৰা আছে সো যদি তোমাৰ ৱাল দিয়া থাকে তেতিয়াহ'লে এইটো সিলেক্ট কৰিবা যে পুৰা ইটা এইটো দি সিলেক্ট কৰিলা তাৰপিছত লোকপিয়ল গৃহৰ ছালৰ প্ৰধান নিৰ্মাণ সামগ্ৰী ছালত কি আছে ঠিক আছে যদি গা খেৰ বাঁহ এইবিলাক থাকে তেতিয়াহ'লে এইটো সিলেক্ট কৰিলা নহ'লে প্লাষ্টিক পলিথিন থাকিলে এইটো নহ'লে হাতে সজা টাইলছ যদি থাকে তেতিয়াহ'লে এইটো বা যন্ত্ৰত সজা টাইলছ যদি থাকে এইটো সিলেক্ট কৰিলা পুৰা ইটা শিল টিনপাত যদি হয় তেতিয়াহ'লে টিনপাত সিলেক্ট কৰিলা এনেকুৱা হ'ল তাৰপিছত এই লোকপিয়ল গৃহটোৰ অৱস্থা কিমান ভাল বাসোপযোগী নে জৰাজীৰ্ণ যদি ভাল থাকে অৱস্থা তেতিয়াহ'লে ভাল সিলেক্ট কৰিলা বা যদি বাসোপযোগী হয় বাসোপযোগী মানে বাসস্থান কৰাৰ মানে উপযোগী সো সেইটো সিলেক্ট কৰিলা তাৰপিছত সেভ কৰক আৰু আগবাঢ়ক এইটো কৰিলে আগবাঢ়ি গ'লো নেক্সট আৰু এটা ইণ্টাৰফেচ খুলি আহিব সো সেইটো ইণ্টাৰফেচত আৰু কেইটামান কুৱেশ্যন থাকিব সেইখিনি আমি দিব লাগে জাষ্ট একো নাই সো তাৰ পিছৰ ইণ্টাৰফেচটো এনেকুৱা ধৰণৰ আহিছে যে পৰিয়ালৰ সৈতে সম্পৰ্কিত তথ্য ঠিক আছে পৰিয়ালটোত নিয়মিত বাস কৰা মুঠ লোকৰ সংখ্যা কিমানজন মানে পৰিয়ালত মানুহ আছে যিমানজন মানুহ আছে সিমানজন দিলা ঠিক আছে সো কাৰোবাৰ পৰিয়ালত যদি 10জন আছে 10জন দিলা 12জন আছে 12জন দিলা 5জন আছে 5জন দিলা তেনেকুৱা পৰিয়ালৰ মুৰব্বীৰ নামটো দি দিলা তাৰপিছত এইটো প্ৰথমত যিটো সিলেক্ট আছে সেইটো অট'মেটিক আহিব তাৰপিছত পৰিয়ালৰ মুৰব্বীৰ নাম নিৰ্বাচিত ভাষা পৰিয়ালৰ মুৰব্বীৰ নামটো যে অসমীয়া ভাষা সিলেক্ট কৰিছোঁ যিহেতু সো অসমীয়া ভাষাত আমি লিখিব লাগিব ইয়াতে আগবঢ়াৰ পিছত নেক্সট আৰু এটা ষ্টেপ আছে 4 নম্বৰ ষ্টেপত পৰিয়ালত থকা সুবিধাসমূহ এতিয়া খোৱা পানীৰ প্ৰধান উৎস যে শোধিত টেপৰ পানী পাই আছা নে অশোধিত টেপৰ পানী নে কুঁৱাৰ পৰা নে দমকল নে নলীনা যিটো আছে অপশ্যন সিলেক্ট কৰি চাবা যে তোমাৰ ঘৰত কিটো আছে যদি দমকল আছে তেতিয়াহ'লে দমকল সিলেক্ট কৰিবা বা শোধিত টেপৰ পানী যদি পাই আছা তেতিয়াহ'লে এইটো টেপৰ পৰা যদি ডাইৰেক্ট পানী পাই আছা তেতিয়াহ'লে এইটো যদি অশোধিত পানী টেপৰ পানী আছে এইটো মানে যিটো নিজৰ ঘৰত আছে সেইটো সিলেক্ট কৰিলা তাৰপিছত প্ৰাপ্ত খোৱা পানীৰ উৎস যে প্ৰাপ্ত খোৱা পানী এইটো চৌহদৰ ভিতৰত নে চৌহদৰ ওচৰত নে দূৰত আছে যদি ভিতৰত আছে ঘৰৰ তেতিয়াহ'লে এইটো চৌহদৰ ভিতৰত সিলেক্ট কৰিলা তাৰমানে নিজৰ বাৰীৰ ভিতৰত যদি খোৱা পানীৰ উৎস আছে তেতিয়াহ'লে এইটো যদি ওচৰত আছে কাৰোবাৰ তেতিয়াহ'লে এইটো বা দূৰত যদি আছে তেতিয়াহ'লে এইটো দিলা সো যিটো অপশ্যন নিজৰ লগত মিলে সেইটো দি দিলা তাৰপিছত পোহৰৰ প্ৰধান উৎস তাৰমানে ঘৰত কি পোহৰটো বিজুলী কাৰেণ্ট যদি আছে তেতিয়াহ'লে বিজুলী দিলা নহ'লে যদি কেৰাচিন তেল দি ইউজ কৰা তেতিয়াহ'লে কেৰাচিন বা সৌৰশক্তি যদি চ'লাৰ আছে কাৰোবাৰ তেতিয়াহ'লে সৌৰশক্তি সিলেক্ট কৰিলা সো একৰ্ডিংলি সিলেক্ট কৰিব লাগিব যাৰ যিটো আছে তাৰপিছত শৌচালয়ৰ উপলব্ধতা তাৰমানে ঘৰত লেট্ৰিন আছে নে নাই যদি আছে কেৱল পৰিয়ালটোৰ ব্যৱহাৰৰ বাবে তেতিয়াহ'লে এইটো আৰু বা অন্য পৰিয়ালৰ সৈতে যদি তুমি শ্বেয়াৰ কৰি লেট্ৰিন ইউজ কৰা তেতিয়াহ'লে এইটো সিলেক্ট কৰিবা বা ৰাজহুৱা শৌচালয় যদি ইউজ কৰা তেতিয়াহ'লে এইটো সিলেক্ট কৰিবা বা যদি শৌচালয় নাই তেতিয়াহ'লে মুকলি ঠাইত এইটো সিলেক্ট কৰিবা আৰু যদি আছে তেতিয়াহ'লে ইয়াৰ পৰা 4-3টাৰ পৰা কোনটো অপশ্যন নিজৰ লগত মিলে সেইটো দিলা ঠিক আছে তাৰপিছত শৌচালয়ৰ প্ৰকাৰ কেনেকুৱা নলীৰে সংযোজিত পদ্ধতি নে সেপ্টিক টেংকৰ সংযোজিত নে অন্য পদ্ধতি সো যিটো আছে সেইটো সিলেক্ট কৰিবা নিজৰ ঘৰত যিটো আছে সেইটো তাৰপিছত পেলনীয়া পানী যোৱা নলাৰ সংযোগ ঠিক আছে যদি ঢাকনি থকা নলা আছে বা ড্ৰেইন যদি আছে তেতিয়াহ'লে এইটো সিলেক্ট কৰিবা যদি ড্ৰেইন আছে কিন্তু ওপৰত মানে ঢাকনি নাই তেতিয়াহ'লে এইটো সিলেক্ট কৰিবা আৰু যদি নলা বা ড্ৰেইন নাই তেতিয়াহ'লে এইটো লিখি দিবা যে নলা নাই চৌহদৰ ভিতৰত গা ধোৱাৰ ব্যৱস্থা এতিয়া গা ধোৱা ঘৰ যদি আছে তেতিয়াহ'লে এইটো সিলেক্ট কৰিবা বা
যদি নাই তেতিয়াহ'লে এইটো চিলেক্ট কৰিবা ঠিক আছে আৰু চালি নথকা গা ধোৱা কাৰোবাৰ এনেকুৱা আছে যে ঘৰৰ বাহিৰত চালি নথকা গা ধোৱা ঘৰ এখন সৰুকৈ বনাই লৈছে যদি তেনেকুৱা ধৰণৰ আছে তেতিয়াহ'লে এইটো চিলেক্ট কৰিব পাৰা তাৰপিছত আছে ৰান্ধনী ঘৰৰ ব্যৱস্থা এতিয়া ৰান্ধনী ঘৰত LPG সংযোগ আছেনে নাই এতিয়া ৰান্ধনী ঘৰত ৰন্ধা বঢ়া LPG PNG সংযোগ যদি আছে তেতিয়াহ'লে এইটো চিলেক্ট কৰিবা আৰু যদি নাই তেতিয়াহ'লে এইটো চিলেক্ট কৰিবা তাৰপিছত ঘৰৰ ভিতৰত ৰন্ধা বঢ়া কিন্তু ৰান্ধনী ঘৰত নহয় এতিয়া যদি কিচেন যদি নাই তেতিয়াহ'লে এইটো চাবা LPG আৰু NPG সংযোগ আছেনে নাই তাতে যদি ঘৰৰ ভিতৰত ৰন্ধা বঢ়া আছে ঠিক আছে তেতিয়া যদি কিচেন আছে তেতিয়াহ'লে এইটো চিলেক্ট কৰিবা যদি কিচেন নাই তেতিয়াহ'লে এইটো চিলেক্ট কৰিবা যে ঘৰৰ ভিতৰত ৰন্ধা বঢ়া কিন্তু ৰান্ধনী ঘৰত নহয় বা কাৰোবাৰ এনেকুৱা আছে মুকলি ঘৰৰ বাহিৰত ৰন্ধা বঢ়া কৰে LPG কানেকশ্যন আছে নে নাই চ' আমাৰ ঘৰত ভিতৰত ৰন্ধা বঢ়া LPG কানেকশ্যন আছে চ' এইটো চিলেক্ট কৰিব পাৰা তাৰপিছত ৰন্ধনত ব্যৱহৃত প্ৰধান ইন্ধন এতিয়া ৰন্ধনত কি আমি খৰি ইউজ কৰা নে শস্যৰ পেলনীয়া অংশ নে গোবৰৰ পিঠা নে কেৰাচিন নে LPG ইউজ কৰা যেনে চ' একৰ্ডিংলি চিলেক্ট কৰিবা ইয়াতে বহুত ধৰণৰ অপশ্যন যদি কোনোবাই কাৰেণ্ট ইউজ কৰি ৰন্ধা বঢ়া কৰে তেতিয়াহ'লে বিজুলী চিলেক্ট কৰিব পাৰে যে LPG গেছ যদি চিলিণ্ডাৰ ইউজ কৰে তেতিয়াহ'লে LPG এইটো চিলেক্ট কৰিব পাৰিব তাৰপিছত কি আছে ছেভ কৰক আৰু আগবাঢ়ক চ' এইটো আগবাঢ়ি গ'লোঁ তাৰপিছত আৰু এটা ইণ্টাৰফেচ খুলি আহিব 5 নম্বৰ এইটো সম্পত্তিসমূহ তাৰপিছত পৰিয়ালটোত থকা সম্পত্তিৰ এইটো এতিয়া ঘৰত ৰেডিঅ' ট্ৰানজিষ্টৰ যদি আছে তেতিয়াহ'লে দিবা হয় আছে বা যদি নাই ৰেডিঅ' তেতিয়াহ'লে নাই দূৰদৰ্শন ঠিক আছে দূৰদৰ্শনত বিনামূলীয়া দূৰদৰ্শন দিছে তাৰমানে টেলিভিশ্যন আছেনে নাই যদি আছে তেতিয়াহ'লে দিবা কি আছে বা যদি নাই তেতিয়াহ'লে নাই দিবা ইণ্টাৰনেট উপলব্ধতা আছেনে নাই লেপটপ কম্পিউটাৰ বা মোবাইল যদি আছে মোবাইল কাৰোবাৰ যদি মোবাইল আছে তেতিয়া মোবাইল যদি কাৰোবাৰ লেপটপ কম্পিউটাৰ আছে তেতিয়াহ'লে এইটো চিলেক্ট কৰিব পাৰে তাৰপিছত লেপটপ কম্পিউটাৰ আছেনে নাই যদি আছে তেতিয়াহ'লে কিবা আছে যদি নাই তেতিয়াহ'লে চিলেক্ট কৰিবা নাই তাৰপিছত টেলিফোন মোবাইল ফোন স্মাৰ্টফোন এইবোৰ আছেনে নাই কেৱল লেণ্ডলাইন হয় যদি আছে কেৱল লেণ্ডলাইন নে কেৱল মোবাইল ফোন আছে যদি লেণ্ডলাইন আছে কাৰোবাৰ তেতিয়াহ'লে এইটো চিলেক্ট কৰিব পাৰিবা বা যদি অনলি মোবাইল ফোন আছে তেতিয়াহ'লে এইটো দিব পাৰা যে কেৱল মোবাইল ফোন স্মাৰ্টফোন আছে আমাৰ তাৰপিছত চাইকেল আৰু স্কুটাৰ মটৰ আছেনে নাই ঠিক আছে যদি চাইকেল আৰু স্কুটাৰ মটৰ আছে তেতিয়াহ'লে ইয়াতে লিখিব পাৰা যে চাইকেল আছে বা স্কুটাৰ মটৰ চাইকেল দুয়োটা আছে দুয়োটা যদি আছে তেতিয়াহ'লে দুয়োটা আছে চিলেক্ট কৰিব পাৰা যদি নাই তেতিয়াহ'লে নাই চিলেক্ট কৰিবা কাৰ চাৰিচকীয়া বাহন আছেনে নাই কাৰ জীপ ভেন যদি আছে তেতিয়াহ'লে আছে চিলেক্ট কৰিবা আৰু যদি নাই তেতিয়াহ'লে নাই চিলেক্ট কৰিবা তাৰপিছত পৰিয়ালটোৱে ব্যৱহাৰ কৰা প্ৰধান খাদ্য শস্য এতিয়া কি চাউল খোৱা নে গেহু নে জোৱাৰ নে বাজৰা নে গোমধান নে অন্যান্য যিটো পৰিয়ালত খায় সেইটোৱে চিলেক্ট কৰিবা যদি চাউল খোৱা তেতিয়াহ'লে চাউল চিলেক্ট কৰিবা আৰু তাৰপিছত ছেভ কৰক আৰু আগবাঢ়ক ঠিক আছে ছেভ কৰি আমি আগবাঢ়িলোঁ চ' ফাইনেলি আমাৰ চব হৈ গ'ল এতিয়া আমি এইখিনি যিখিনি চিলেক্ট কৰিছোঁ চব ইয়াতে আহিব এবাৰ ভেৰিফাই কৰি ল'বা যে চব কাৰেক্ট আছেনে নাই যদি চব কাৰেক্ট আছে তেতিয়াহ'লে ড্ৰাফ্ট হিচাপে সুৰক্ষিত কৰক ছেভ কৰক আৰু নিশ্চিত কৰক আৰু দাখিল কৰক ফাইনেল যেতিয়া ছাবমিট কৰিব তেতিয়াহ'লে নিশ্চিত কৰক আৰু দাখিল কৰক এইটোত চিলেক্ট কৰিব আৰু তেতিয়াহ'লে আমাৰ এইটো চেঞ্চাছ হৈ গ'ল এইটো হ'ল আমাৰ সেল্ফ ইনুমেৰেশ্যন চেঞ্চাছ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিবা আৰু নিজৰ লগৰ বন্ধু বান্ধৱীক চিনাকি মানুহক শ্বেয়াৰ কৰি দিবা যাতে সিহঁতেও সেল্ফ ইনুমেৰেশ্যনটো নিজে নিজে কৰিব পাৰে থেংক ইউ